হেল্ল' মৰমৰ বন্ধু বান্ধৱীসকল, কি খবৰ সকলোৰে খবৰ নিশ্চয় ভালেই। এটা মোৰ নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মানে কি এটা খানা খাম বুলি আমাৰ ওচৰৰে কেম্পাছৰ মানে দাদা হয় আৰু লগৰে হয়, দাদা আৰু বৌৰ লগত সেনেকৈ খানাটো খাব লৈছোঁ। চ' উপভোগ কৰোঁ আপোনালোকেও আমি খোৱা খানাটো। আৰু কি হৈ গৈছে পিছা, এইফালে বেঙেনা আৰু আলু গুচাই হৈ গ'ল। আমাৰ ৰান্ধনি আহিছে, পুৰা কৰিছে মানে বাহ। নতুন ষ্টাইলৰ মাংস আজি বনাব। ইয়াত কণী দিছে, আজিলৈকে মই কণী দি খাই পোৱা নাই। এফালে আমাৰ মিষ্টাৰে আলু কাটি আছে, দেখিছে চিনি পায়ে চাগে। এফালে দাদা ইয়াত হেৰি মটৰ নহয় দে, ঠাইটো ভাঙিল। ভাঙিলো মই বাৰু। আৰু দেখিছে গোটেই চেনেলি ভেদেলি হৈ আছে, এফালে কৰি আছে। আজি মানে কি আমাৰ মিষ্টা আৰু দাদাজনে মানে আজি বনাব বোলে। মানে কি মোৰ হাজবেণ্ডে বাৰু নকৰে ভাত বনাই, কিন্তু দাদাজনে মানে ভাত বনাই বেছি ভাল পায়। ভাত বনাই বেছি ভাল পায় মানে কি তেওঁ বনায় আৰু বহুত ধুনীয়াকৈ বনায়। মানে বস্তু কিছুমান ল'ৰা আছে ন, বনাই কৰি বস্তু ভাল পায়, ঠিক তেনেদৰে ভাল পায়। আৰু মোৰ হাজবেণ্ডে অলপ মানে সহায় কৰি দিছে। এইফালে মাংস দিছে, মাংস আজি কণী দি মানে মাংস বনাইছে। কণী দি মাংস মই খাই পোৱা নাই। চ' এইফালে আটা, আৰু আটাটো ইণ্টাৰেষ্টিং হ'ব, আপোনালোকে চাই যাওকচোন। মোৰ হাজবেণ্ডে যিটো বেলিব নাজানে, চাব কেনেকৈ বেলে, চেষ্টা কৰি চাব বোলে বেলিব জানে নাজানে। মানে তাকে চাইছে বেলিব পাৰে নহয়। আৰু দেখিছেনে বেলনা পাততে মানে বেলনাটো মানে আটা ৰুটিত লাগাই নাই, যি বনাইছে দেখিছে নাই, আৰু পূৰা হেঁচিছে এনেকৈ যেন ৰুটি বনায়। তেওঁ যি হওক ট্ৰাই কৰিছে, সেইটোৱে বহুত। এতিয়া চাই থাকোঁচোন ভিডিঅ'টো। আমি মেলিব নাজানো নহয়, ট্ৰাই কৰি আছোঁ আৰু পেটতহে যাব এনেও, হয় নহয়? ময়ো ভালকৈ ৰুটি গোল কৰিব নাজানো। তুমি বাৰু ৰুটিবোৰ গোল গোল শেপত কিয় বনাব নাজানা? কাৰণ গোল গোলকৈ পেটত নেযায় ন। সি একে বৌকে জানে, ভাৰতৰ মেপ কৰি দিয়ে গো। যি হওক, আমি সৰু মানুহ হয়, সৰু পোৱালি হয়, যেনেকৈ কৰোঁ হ'লেই হ'ল, গম পাইছা নাই? মুখখন নেদেখাবা আকৌ। আমাৰ খানা হৈ গ'ল, ৰেডি কৰিলে ৰুটি। কোনফালে দিওঁ? ৰবা এয়া ৰুটি, এয়া মাংস, এয়া ভাজি, এয়া তিয়হ, এইকেইটা খালী বাতি, আৰু এইফালে মানুহ, আৰু এইফালে আমি, আৰু এফালে এয়া দালি। দালি দিয়ে খাব একে। দেখিছে, কৈয়ে দিছে আৰু দালি টেষ্টি হৈছে বুলি। বায়ে মাংস পুৰা লৰাই আছে, ইফালে দালি খাই টেষ্ট কৰি চালেই। হে কিয় কাহি লাগে? আমাৰ এইফালে ৰান্ধনি কি এখন লৈ আছে কিয়? লৈ লৈছে আহি গৈছে একদম পুৰা ঠাণ্ডা। মানে আমাৰ ৰুমটো বোলে বেছি ঠাণ্ডা, নাজানো আৰু। নহয়, আজি বেছি ঠাণ্ডা পৰিছে, ৰুমটো ঠাণ্ডা নহয়। লোৱা তাৰ মাজতে দি আছো, মাজতে দি দিয়া না। নহয়, এইখিনি থৈ দিওঁ নহ'লে দে। আমাক এৰি নবা, আমি এতিয়া খাই আছো। মোক এৰি থৈ গোটেইবাৰ খাই আছে। আমাৰ এফালে তলটো কৰি খাই আছে, নাচাৰি এফালে ইমান সোৱাদ ব্যস্ত। এফালে বাহ আৰু মই এফালে খাই লওঁ।